কলুরা ওরা মতো বিশেষ গম নপাও কিন্তু লোক আমি আহি আসো গরম পানি রিজার্ভত গরম পানি রিজার্ভের আগে আগে আমার গাড়ির আগে আগে কেটে আমি আগে আগে কেটে বা আমাকে পিছুয় আগে আগে আহি থাকোতে গরম পানি রিজার্ভ এই পুলিশে রখালে আমার গাড়িও রখালে গাড়িটাও রখালে রখার পিছত মানে আমার গাড়িও চেক করলে তেওঁলোকৰ গাড়িও চেক করলে আমার গাড়ি বিশেষ একো না তেওঁলোকে সন্দেহ করলে সন্দেহ করার পিছত উভয়পক্ষে গাড়ি কানি পেলে ইয়াত রখালে ইয়াত রখার পিছত গোটাই চেক করলে

নাচিৰুল হুছেইন আৰু নিপু শইকীয়া গতিকে যিহেতু আমি স্পটত আছিলোঁ সেইকাৰণে পুলিচে সাক্ষীৰ কাৰণে আমাক অনুৰোধ কৰিলে আৰু পুলিচ প্ৰশাসনৰ সহায় সহযোগ কৰাটো নাগৰিকৰ মানে কৰ্তব্য হয় সেইকাৰণে আমি হেৰি উইটনেছ হিচাপে পুলিচক সহযোগ কৰিছোঁ যিহেতু দেখা পোৱা গৈছে ড্ৰাগছে এটা নৱপ্ৰজন্মই শেষ কৰি গৈছে আৰক্ষীয়ে এই পদক্ষেপত কি কয় আৰু আৰক্ষীয়ে যি পদক্ষেপ আজি লৈছে যি হিচাপে তেওঁলোকে মানে এনকুৱাৰী কৰি গৰম পানীৰ হিচাপত এনকুৱাৰী কৰি ধৰা পেলাইছে আমি অতিকৈ সৌভাগ্য হৈছোঁ যে আমাৰ গোলাঘাট আৰক্ষী ইমান তৎপৰতা আছে আৰু তেওঁলোকে ইমান তৎপৰতা আৰু ইমান ধুনীয়াকৈ তেওঁলোকে অনুসন্ধান কৰি ইমান গাড়ীৰ মাজত অনুসন্ধান কৰি সেই ড্ৰাগছৰ গাড়ীটোক তেওঁলোকে দুটা গাড়ী ধৰা পেলাই পেলাই তেওঁলোকে যে আজি সফল হৈছে তাৰ কাৰণে গোলাঘাট থানাৰ অ' চি ছাৰক টি এছ আই ছাৰক আৰু তেওঁৰ লগত জড়িত ডিপাৰ্টমেণ্টৰ গোটেইখিনি মানুহক আমি এ গোলাঘাটৰ সাধাৰণ নাগৰিক হিচাপে আমি তেওঁলোকক শুভেচ্ছা জনাইছোঁ ধন্যবাদ জনাইছোঁ আৰু তেওঁলোকে যি কাম কৰিছে অতিকৈ প্ৰশংসনীয় কাৰ্য কাম হয় কিয়নো এই ড্ৰাগছে এ যি ছাত্ৰ ছাত্ৰী যুৱ প্ৰজন্মৰ যেন যেনেধৰণৰ ক্ষতি কৰিছে এই ক্ষতিৰ ক্ষেত্ৰত যে এই ড্ৰাগছখিনি আজি যদি কেনেবাকৈ আমাৰ গোলাঘাটলৈ যোৱা হ'লে কিমান ল'ৰা ছোৱালী এই ড্ৰাগছখিনি খাই পেলাই ধ্বংস হ'লে হয় এই ক্ষেত্ৰত এই ড্ৰাগছখিনি যে তেওঁলোকে গোলাঘাট টাউন নাপাওঁতে এই ৰাস্তাতে যে গৰমপানী ৰিজাৰ্ভত এই ৰঙাজান টুলগেটৰ ওচৰত যে তেওঁলোকে ধৰি এক জব্দ কৰিলে এইটো এটা সম্পূ এটা বহুত মহান কাম কৰিছে আৰক্ষীয়ে আৰু এনেকুৱা আৰক্ষীক আমি আৰক্ষীক আমি ধন্যবাদ জনাইছোঁ আৰু এই আৰক্ষীসকলে যাতে ভৱিষ্যত দিনতো এনেধৰণে সমাজৰ হৈ পেলাই নিজৰ দায়িত্ব সুচাৰুৰূপে পালন কৰক ইয়াৰে আশা কৰিছোঁ ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ তেওঁলোকক সুস্থ শৰীৰে আৰু বুদ্ধি জ্ঞান দিয়ক তেওঁলোকক শক্তি দিয়ক যাতে এই সমাজৰ এই বিকাৰ যিসমূহ আছে এই ড্ৰাগছ মদ এইখিনিক যাতে আৰু তেওঁলোকে ধৰি যাতে সমাজখন স্বচ্ছ কৰক ইয়াৰে আমি কামনা কৰিছোঁ আৰু সকলো সময়তে গোলাঘাট আৰক্ষীক আমি সহায় সহযোগিতা আগবঢ়াই যাম বুলি প্ৰতিশ্ৰুতি দিছোঁ